APSC কেলেংকৰিত হাঙুৰ খাইছে 35জন বিষয়াৰ নাম 12জন বিষয়া অগ্ৰিম জামিন বিচাৰি অধিবক্তৰে যোগাযোগ কৰিছে কিন্তু এই মুহূৰ্তলৈ এছআইটিৰ ইয়াৰ কপি পোৱা নাই বিষয়া কেইগৰাকীয়ে কিন্তু ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে অগ্ৰিম জামিন বিচাৰি অধিবক্তৰ সৈতে যোগাযোগ কৰিছে বুলি জানিব পৰা গৈছে APSC কেলেংকৰিত তাম হাঙুৰ খাইছে 35গৰাকী বিষয়াৰ নাম ইতিমধ্যে জনাইছে দুগৰাকী বিষয়াক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে কালিৰ দিনটোত আৰু 12জন বিষয়া অগ্ৰিম জামিন বিচাৰি অধিবক্তৰে যোগাযোগ কৰিছে বুলি জানিব পৰা গৈছে কিন্তু এই মুহূৰ্তলৈকে এছআইটিৰ ইয়াৰ কপি পোৱা নাই বিষয়া কেইগৰাকীয়ে কিন্তু তাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে অগ্ৰিম জামিন বিচাৰিছে 12গৰাকীকৈ বিষয়া আৰু ইতিমধ্যে যোগাযোগ কৰিছে অধিবক্তৰ সৈতে APSC কেলেংকৰিত নাম হাঙুৰ খাইছে 35জনকৈ বিষয়াৰ দুগৰাকী গ্ৰেপ্তাৰ কৰা হৈছে ইতিমধ্যে 12জন বিষয়া অগ্ৰিম জামিন বিচাৰি অধিবক্তৰে যোগাযোগ কৰিছে কিন্তু এই মুহূৰ্তলৈকে এছআইটিৰ ইয়াৰ কপি পোৱা নাই বিষয়া কেইগৰাকীয়ে APSC কেলেংকৰি পুনৰ আৰম্ভ হ'ল তদন্ত ইতিমধ্যে অসহ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰক গ্ৰেপ্তাৰ কৰি চলোৱা হৈছে মাৰাথান জাৰা 35 বিষয়াৰ জালিয়াতৰে চাকৰি লোৱাৰ তথ্য পোহৰলৈ আহিছে ইয়াৰ পাছতে সক্ৰিয় হৈছে অসম আৰক্ষী APSC ৰ তদন্তকাৰী বিষয়াৰ ধ্যান ভংগ নকৰিবলৈ আহ্বান জনাইছে বিজেপিয়ে সমগ্ৰ বিষয়লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিৰোধী নেতাসকলেও আৰু APSC কেলেংকাৰী সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে লুহিণজ্যোতি গগৈয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক কমলক্ষতে পুৰাকাষ্টই লগতে নেত্ৰী মীৰা বৰঠাকুৰ এই সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত আৰক্ষীক ধ্যান ভংগ নকৰিবলৈ আহ্বান জনাইছে বিজেপিয়ে যিহেতু দেখিবলৈ পোৱা গৈছে 35গৰাকীকৈ ৰাজপথৃত বিষয়াৰ নাম হাঙু খাই পৰিছে দুগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু আন কেইগৰাকীকো গ্ৰেপ্তাৰ কৰাৰ শীঘ্ৰে সম্ভাৱনা আছে APSC কেলেংকাৰী পুনৰ আৰম্ভ হৈছে তদন্ত প্ৰক্ৰিয়া ইতিমধ্যে দুগৰাকীকৈ গ্ৰেপ্তাৰ কৰা হৈছে অসহ্য জীৱন বৰুৱা লগতে শ্বাহজাহান চৰকাৰক গ্ৰেপ্তাৰ কৰি চলোৱা হৈছে মাৰাথান জাৰা 35জন বিষয়াৰ জালিয়াতৰে চাকৰি লোৱাৰ তথ্য পোহৰলৈ আহিছে ইয়াৰ পাছতে সক্ৰিয় হৈ পৰিছে অসম আৰক্ষী APSC তদন্তকাৰী বিষয়াৰ ধ্যান ভংগ নকৰিবলৈ আহ্বান জনাইছে বিজেপিয়ে সমগ্ৰ বিষয়ক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যিহেতু বিৰোধী নেতাসকলেও APSC কেলেংকাৰী সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে লুৰিণজ্যোতি গগৈয়ে সমন্তৰালকৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিধায়ক কমলক্ষ দেপুৰাকাষ্ট নেত্ৰী মীৰা বৰঠাকুৰ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।